চেপন চাহবাগিচা বৰ্তনী লাইনৰ প্ৰেক্ষাগৃহৰ কাষত সৃষ্টি হোৱা এটা গাঁতে বৃদ্ধি কৰিছে উৎকণ্ঠা। অনুসন্ধান আৰম্ভ কৰিছে আৰক্ষীয়ে। ডিব্ৰুগড় জিলাৰ মৰাণ ৰাজচক্ৰৰ অন্তৰ্গত চেপন চাহবাগিচাৰ বৰ্তনী লাইনৰ প্ৰেক্ষাগৃহৰ কাষত সৃষ্টি হোৱা এটা গাঁতে বৃদ্ধি কৰিছে ৰাইজৰ মাজত উৎকণ্ঠা। দুৰ্গাদেৱী বিসৰ্জন দিয়াৰ পাছদিনাই ৰাইজে বৰ্তনী লাইনৰ প্ৰেক্ষাগৃহৰ নিচেই কাষতে প্ৰত্যক্ষ কৰে হোৱা সদৃশ দ গাঁতটো। কালি দিনত এটি শিশু দ গাঁতটোত সোমাই যোৱাৰ পাছতেই ৰাইজে প্ৰত্যক্ষ কৰে এই দ গাঁতটো। ৰাইজৰ অনুমান ৰজা দিনৰ গুহা নতুবা কুঁৱা হ'ব পাৰে এই দ গাঁতটো। ৰাইজে প্ৰশাসন আৰু পুৰাতত্ব বিভাগক খবৰ দিয়াত আজি উক্ত স্থানত আৰক্ষী উপস্থিত হৈ সকলো দিশ পৰীক্ষা কৰিছে। ইতিমধ্যে দ গাঁতটোৰ ওচৰলৈ কোনো যাব নোৱাৰাকৈ বেৰাৰ ব্যৱস্থা কৰিছে প্ৰশাসনে। আৰক্ষী আৰু পুৰাতত্ব বিভাগৰ অনুসন্ধানতহে পোহৰলৈ আহিব প্ৰকৃততে কেনেকৈ সৃষ্টি হৈছে এই কুঁৱা সদৃশ দ গাঁতটো। মুঠৰ ওপৰত ৰাইজৰ মাজত উৎকণ্ঠা বৃদ্ধি পাইছে এই দ গাঁতটোক লৈ। পৰহি আমাৰ বিসৰ্জন আছিলে, দুৰ্গা মাৰ বিসৰ্জন। বিসৰ্জনৰ পিছদিনাখন আমি হঠাতে ইয়াত এটা গাঁত দেখি পালোঁ আৰু গাঁতটো দেখাৰ পিছতে ইয়াত এটা কৌতূহলৰ সৃষ্টি হ'ল, ৰাইজৰ মাজত এটা আতংক পৰিৱেশৰ সৃষ্টি হৈছে। গাঁতটো কেতিয়া কেনেকৈ হৈছে আমি নিজেও ক'ব নোৱাৰোঁ, সেইটো হয়তো আমাৰ অতীজৰ কিবা গাঁত থাকিব পাৰে। গতিকে আমি ইতিমধ্যে আমাৰ প্ৰশাসনকো জনাইছোঁ আৰু আমাৰ এছ ডি চি মাইদামকো জনাইছোঁ আৰু পুৰাতত্ব বিভাগকো জনাবলৈ আমি এছ ডি চি মাইদামক অনুৰোধ জনাইছোঁ। গতিকে তেখেতসকলে আহি পেলাই গোটেই বস্তুটো চালি জাৰি চোৱাৰ পিছতে আমি ক'ব পাৰিম যে গাঁতটো কিহৰ কাৰণে সৃষ্টি হৈছে। এটা কথা আমি ইতিমধ্যে গম পাইছোঁ যে চেপনৰ যদি ইতিহাস আমি চাওঁ, চেপনৰ ইতিহাসত হয়তো সেইটো সময়ত আমাৰ স্বৰ্গদেউসকলে যেতিয়া চেপন হৈ পেলাই ইয়াত আগলৈ গৈছিল, তেতিয়া হয়তো আমাৰ ইয়াত থাকি পেলাই কিবা তেনেকুৱা নাদৰ সৃষ্টি কৰিছিল নেকি, নাদ বনাইছিল নেকি, তেনেকুৱাও এটা আমি ধাৰণা কৰিব বাধ্য হৈছোঁ। বাকী ইয়াতে যিটো আমাৰ স্থলী আছে, আগতে আমাৰ ইয়াতে লাইনৰ এটা পৰিৱেশ আছিলে, লাইনৰ কোৱাৰ্টাৰ আছিলে। গতিকে সেইটো সময়ত তাহানি দিনত লাইনৰ মানুহবিলাকে হয়তো কুঁৱাৰ এটা নাদৰ সৃষ্টি কৰিব পাৰে, বনাব পাৰে পানী খোৱাৰ উদ্দেশ্যে, গতিকে তেনেকুৱাও হ'ব পাৰে। কিন্তু সঠিক কথাটো আমি বৰ্তমানলৈকে একো ক'ব পৰা নাই, যিহেতুকে ইয়াত এটা নাদৰ সৃষ্টি হৈছে আৰু যোৱাকালি এটা বাচ্চা এই নাদটোত সোমাই গৈছিল। গতিকে আমি ততালিকে বাচ্চাটোক আমি উদ্ধাৰ কৰিছোঁ আৰু উদ্ধাৰ কৰাৰ পিছতে আমি যেতিয়া ইয়াত আহি দেখিছোঁ বৃহৎ এটা নাদ সৃষ্টি হৈছে। আপোনালোকে যে দুভাগত বিভক্ত হৈ গৈছে নাদটো ভিতৰত, গতিকে ক'ত গৈছে, কেনেকৈ গৈছে, কোনোবা নদীত গৈ পেলাই সংলগ্ন হৈছে নে কি হৈছে আমি ক'ব পৰা নাই। গতিকে আমি পুৰাতত্ব বিভাগকো আমি অৱগত কৰিছোঁ আৰু প্ৰশাসনকো অৱগত কৰিছোঁ। তেখেতসকলৰ ফালৰ পৰা যদি কিবা কৰণীয় আছে তেখেতসকলে কৰিলে আমি অন্ততঃ আমি নিজকে সুৰক্ষিত বুলি ভাবিম। আৰু বাগান মেনেজমেণ্টো ইতিমধ্যে যাৱতীয় যিখিনি ব্যৱস্থা, সেই যাৱতীয় ব্যৱস্থাখিনি তেখেতসকলে কৰিছে, ইতিমধ্যে প্ৰটেকশ্যনৰ ব্যৱস্থাও কৰা হৈছে। গতিকে আমি ভাবোঁ যে খুব সোনকালে যিটো সমস্যাৰ সৃষ্টি হৈছে এই সমস্যাটো।